নমস্কাৰ ডিজিটেল আসামলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আমি আলোচনা কৰি আছো আসাম টেটৰ EVS Pedagogy সো EVS Pedagogy দ্বিতীয়টি ভিডিওত আমি আলোচনা কৰিম কনসেপ্ট মিনিং নেচাৰ এণ্ড স্কোপ অফ EVS আপোনালোকে যদি সিলেবাস খন চাই তাত EVS Pedagogy উল্লেখ কৰা আছে ইয়াৰ কনসেপ্ট পৰিবেশ অধ্যয়নৰ ধাৰণা তাৰ অৰ্থ প্ৰকৃতি আৰু পৰিসৰ এই বিষয়ে তাত উল্লেখ কৰা আছে গতিকে গোটেইখিনি কথা আমি থুলমুলকে আলোচনা কৰিম সো প্ৰথম ভিডিওত আমি কিছু ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ আলোচনা কৰিছিলো সো এই ভিডিওত কেইজন মানে কমেন্ট বক্সত কৈছিলে যে 2019 বৰ্ষৰ যেটো সিলেবাস তাত কোনো ধৰণৰ পেডাগজি নাছিলে EVS ত কোনো ধৰণৰ পেডাগজি নাছিলে বুলি কৈছিলে আৰু কোনোবা এজনে কৈছিলে যে 2019 বৰ্ষত পেডাগজিৰ ওপৰত কোনো ধৰণৰ কোৱেশ্চন অহা নাছিলে EVS সেকশনত তুমি ক'ব বিচাৰো আপোনালোকে মই আগতেও কৈছো আপোনালোকে কাইন্ডলি সিলেবাসখন ভালদৰে ষ্টাডি কৰক সিলেবাসখনে আগতে ষ্টাডি কৰিব লাগে তো সিলেবাসখন যদি আপোনালোকে চাই দিতে হলে শেষত আছে EVS সেকশনটো মই আপোনালোক দেখুৱাই দিছো তো এইটো পাৰ্ট হৈছে EVS ৰ পাৰ্ট ইয়াৰে যদি আপোনালোকে তলৰ ফালে যায় কন্টেন্টৰ পিছতে ইয়াতে পেডাগজি বুলি আছে ইয়াতে আপোনালোকে চাব কনসেপ্ট মিনিং এণ্ড এপ্ৰোচ এনভাইৰনমেন্টাল ষ্টাডিজ নেচাৰ এণ্ড স্কোপ অফ এনভাইৰনমেন্টাল ষ্টাডিজ অবজেক্টিভ অফ টিচিং এনভাইৰনমেন্টাল ষ্টাডিজ এণ্ডৰে দিয়া হৈছে তাৰ পিছত ইয়াতে ইন্টিগ্ৰেশ্যন অফ ICT ইন টিচিং এনভাইৰনমেন্টাল সায়েন্স গতিকে ICTৰ বিষয়ত উল্লেখ কৰা আছে গতিকে এইখিনি সিলেবাসত দিয়াই আছিল গতিকে সিলেবাসত পেডাগজি আছে ডেফিনেটলি গতিকে আপোনালোকে এই টপিক বিলাক পঢ়িব লাগিব এতিয়া 2019 বৰ্ষৰ যিখন কোৱেশ্চন পেপাৰ মই সেইখন দেখুৱাইছো কোৱেশ্চন বহুত কম আহিছে পেডাগজিৰ পৰা দুটা কোৱেশ্চন আহিছিলে কিন্তু একেবাৰে নহা বুলি আমি ক'ব নোৱাৰো সো এইখন 2019 বৰ্ষৰ পেপাৰ 1 ৰ কোৱেশ্চন পেপাৰ হয় ইয়াতে 72 নম্বৰ যেটো কোৱেশ্চন হেতুত আমি চাম এটো EVS সেকশনৰ আছিল তাত 72 নম্বৰ আপোনালোকে চাব পাৰিব পেডাগজি ইজ দা ষ্টাডি অফ বুলি এটা কোৱেশ্চন আহিছে গতিকে এটো এটা পেডাগজিৰ কোৱেশ্চন আছিল সহজ কোৱেশ্চন আহিছে বেছি ডাঙৰ কোৱেশ্চন অহা নাছিল আৰু ইয়াৰ পিছত 74 নম্বৰ কোৱেশ্চনত আপোনালোকে চাব দা ইউজ অফ টেকনলজি টু এনহান্স লাৰ্নিং প্ৰসেস ইজ কল্ড ডেছ ইন এডুকেশ্যন তো ইয়াতে IT ICT এনেদৰে দিয়া হৈছে গতিকে আপোনালোকে যেটো সিলেবাসত আমি অলপ আগতে চালো সেই দুটা সেকশনৰ পৰা ইয়াতে কোৱেশ্চন দিয়া হৈছে কিন্তু এটা কোৱেশ্চন আহিছে টোটাল দুটা কোৱেশ্চন দিয়া হৈছে পেডাগজি সেকশনৰ পৰা কিন্তু 2019 ত কম কোৱেশ্চন আহিছে বুলি এইবাৰো যে কম কোৱেশ্চন আহিব এটো আমি ক'ব নোৱাৰো এইবাৰ চাৰিটাও কোৱেশ্চন আহিব পাৰে বা ইয়াতকৈ অলপ বেছি হাৰ্ড কোৱেশ্চনো আহিব পাৰে গতিকে এইটোৱে ক'ব বিচাৰিম যে আপোনালোকে সিলেবাস মতে পঢ়ক কাৰণ সিলেবাসখনত বহুকিটা টপিক দিয়া থাকে অকল EVS বুলি নহয় প্ৰতিটো সেকশনৰে বহুত টপিক দিয়া হৈছে প্ৰতিটো টপিকৰ পৰা যে কোৱেশ্চন নাহিব পাৰে দুই এটা টপিকৰ পৰা কোৱেশ্চন নাহিব আৰু কিছু টপিকৰ পৰা কোৱেশ্চন আহিব কিন্তু যোৱা বছৰ বা তাৰ আগত অহা নাই বুলি এইবাৰো যে নাহিব হেতু আমি ক'ব নোৱাৰো গতিকে সেইভাবে আমি সকলোবিলাক সিলেবাস মতে পঢ়িব লাগিব নহলে পৰীক্ষা হলত আমি এটোটো ক'ব নোৱাৰিম যে আগৰ বছৰ অহা নাছিল সেই কাৰণে মই পঢ়ি অহা নাছিলো তেনেদৰে আমি অজুহাত দেখুৱাব নোৱাৰিম গতিকে আপোনালোক সকলোকে ৰিকুৱেষ্ট কৰিছো যে আপোনালোকে সিলেবাস মতেই সকলোবিলাক ষ্টাডি কৰক তো যি কি নহওক যদি আগৰ ভিডিওসমূহ আপোনালোকে চোৱা নাই লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে আগৰ সকলোবোৰ ভিডিও চাব পাৰিব এতিয়া আৰম্ভ কৰিছো আজিৰ ভিডিওটি সো প্ৰথম স্লাইডত আমি আলোচনা কৰিম পৰিবেশৰ ধাৰণা ইয়াৰ কনসেপ্ট কেনে ধৰণৰ EVS বুলি ক'লে পৰিবেশ অধ্যয়ন বুলি ক'লে ইয়াৰ ধাৰণাটো কি সো আমি সকলোৱে জানো যে পৰিবেশ বুলি কোৱাৰ লগে লগে আমাৰ চাৰিওফালৰ অৱস্থাটোকে আমি পৰিবেশ বুলি জানো কিন্তু পৰিবেশ অধ্যয়ন শিক্ষা বুলি ক'লে বিভিন্নজনে ইয়াত বিভিন্ন মতামত দাঙি ধৰিছে আপোনালোকে নিশ্চয় অন্ধ মানুহে হাতী দেখা কাহিনীটো শুনিছে যে কেবাজনো অন্ধ মানুহক হাতীৰ বিভিন্ন অংশ চুই হাতীটোৰ বিষয়ে ধাৰণা কৰিবলৈ দিয়া হৈছিল যেহেতু তেওঁলোকে চকুৰে দেখা নাপায় তেওঁলোকে হাতীৰ যেটো অংশ চুব সেই অংশটো তেওঁলোকে ধাৰণা কৰি লৈছিল যেনে ধৰক যে হাতীৰ হুৰডাল চুইছে তেওঁৰ মতে এইটো এটা সাপ গতিকে হাতীৰ হুৰডাল যেটো সাপৰ দৰে গতিকে তেওঁ ভাবিছে যে হাতীটো সাপৰ দৰেই হয় আৰু যে ভৰিখন চুইছে তেওঁ ভাবিছে যে হাতীটো এটা স্তম্ভৰ দৰে এটা খুঁটাৰ দৰে আৰু যে নেজডাল চুইছে তেওঁৰ মতে হাতীটো হৈছে এডাল ৰছীৰ দৰে গতিকে কোনো সঠিক ৰূপে ধাৰণা কৰিব নোৱাৰিলে যে হাতীটো কেনে ধৰণৰ গতিকে পৰিবেশো ঠিক তেনে ধৰণৰে হয় কাৰণ পৰিবেশ বুলি কোৱাৰ লগে লগে কোনোবা আমাৰ চাৰিওফালৰ অৱস্থাটোৰ কথা ক'ব কোনোবা গছ-গছনিৰ কথা ক'ব কোনোবা নদ-নদীৰ কথা ক'ব কোনোবা ভাষা সংস্কৃতিৰ কথা ক'ব কোনোবা বিজ্ঞানৰ কথাও ক'ব কাৰণ আগত পৰিবেশ অধ্যয়ন বুলি কোৱা হৈছিল আজিকালি পৰিবেশ বিজ্ঞান বুলি কোৱা হয় যেহেতু সায়েন্স তাৰ ভিতৰত সোমাই গৈছে গতিকে ইয়াৰ যেটো ধাৰণাটো বেলেগ বেলেগ হয় প্ৰতিজন ব্যক্তিৰ কাৰণে বেলেগ বেলেগ হয় নিশ্চয় আপোনালোকে বুজিব পাৰিছে যে পৰিবেশৰ ধাৰণা কেনে ধৰণৰ এতিয়া নেক্সট স্লাইডত আমি আলোচনা কৰিম পৰিবেশৰ অৰ্থ কি পৰিবেশ বুলি ক'লে কি বুজায় যে পৰিবেশ যেটো শব্দ এই শব্দটো ফ্ৰান্স শব্দ
এনভাইৰনাৰ শব্দটোৰ পৰা উৎপত্তি হৈছে এটো আপোনালোকে মনত ৰাখিব যে পৰিৱেশ যেটো শব্দ এটো এটা ফ্ৰান্স শব্দ হয় ফ্ৰান্স শব্দ এনভাইৰনাৰ শব্দটোৰ পৰা আহিছে আৰু ইয়াৰ অৰ্থটো হৈছে আমাৰ চাৰিওকাষ বুজায় এনভাইৰনাৰ শব্দটোৰ অৰ্থ হৈছে আমাৰ চাৰিওকাষ বুজায় এইখিনি আপোনালোকে মনত ৰাখিব গতিকে পৰিৱেশ বুলি কোৱাৰ লগে লগে আমাৰ চাৰিওফালে আৱৰি থকা পৃথিৱীখনকে বুজায় আমাৰ চাৰিওফালে যিমান বিলাক বস্তু আছে সকলো বিলাককে পৰিৱেশ বুলি কোৱা হয় গছ-গছনি হ'ব পাৰে নদ নদী হ'ব পাৰে আমাৰ ভাষা সংস্কৃতি হ'ব পাৰে সকলো বিলাককে পৰিৱেশ বুলি কোৱা হয় গতিকে আমি পৰিৱেশ দুই প্ৰকাৰৰ আমি পাইছিলো আমি আগত আলোচনা কৰিছিলো 1 নম্বৰ আৰু 2 নম্বৰ ভিডিঅত চাগে যে প্ৰাকৃতিক পৰিৱেশৰ কথা আলোচনা কৰিছিলো সামাজিক পৰিৱেশৰ কথা আমি আলোচনা কৰিছিলো গতিকে এনে ধৰণৰ পৰিৱেশ আমাৰ চাৰিওফালে আছে গতিকে পৰিৱেশৰ যেটো পৰিধি বুলি ক'লে আমি স্কপ যেটো আমি কওঁ স্কপটো আমাৰ যথেষ্ট অপৰিসীম ইয়াৰ কোনো সীমা নাই ইয়াত উদ্ভিদ প্ৰাণী মানুহ বায়ু পানী মাটি হিল গছ-গছনি এই সকলো বিলাকে ইয়াতে অন্তৰ্ভুক্ত হৈ থাকিব গতিকে পৰিৱেশ বুলি কোৱাৰ লগে লগে ইয়াৰ যেটো পৰিসীমা এটো যথেষ্ট বহল হয় নিশ্চয় আপোনালোকে বুজিব পাৰিছে একেবাৰে সহজ কথা এতিয়া আমি আলোচনা কৰিম পৰিৱেশৰ প্ৰকৃতি আৰু পৰিসৰ এতিয়া পৰিৱেশৰ প্ৰকৃতি বুলি ক'লে আমি আগতো আলোচনা কৰিছো যে পৰিৱেশ আমি প্ৰাকৃতিক পৰিৱেশ পাইছো নেচাৰেল এনভায়ৰনমেন্ট পাইছো ঠিক তেনেদৰে মানুহৰ দ্বাৰা তৈয়াৰী পৰিৱেশ পাইছো যাক ম্যান মেড এনভায়ৰনমেন্ট বুলি কোৱা হয় বা হিউম্যান মেড এনভায়ৰনমেন্ট বুলি কোৱা হয় মানৱ সৃষ্ট পৰিৱেশ গতিকে এই বিষয়ে আমি আলোচনা কৰিম এতিয়া যে প্ৰাকৃতিক পৰিৱেশ বুলি কোৱাৰ লগে লগে আমাৰ চাৰিওফালে থকা জীৱিত যিবিলাক উদ্ভিদ প্ৰাণী মানুহ আৰু নিৰ্জীৱ যিবিলাক পদাৰ্থ আছে যিবিলাকৰ জীৱ নাই যেনে বায়ু পানী মাটি হিল আদিক আৱৰি লয় গতিকে আমাৰ চাৰিওফালে থকা জীৱিতও হ'ব পাৰে আৰু নিৰ্জীৱও হ'ব পাৰে এই সকলো বিলাককে লগ হৈয়ে আমাৰ কি হয় প্ৰাকৃতিক পৰিৱেশ বুলি কওঁ গতিকে আমি জানো যে জীৱিত বা নিৰ্জীৱ যিবিলাক পদাৰ্থ এইবিলাক এটা আনটোৰ ওপৰত নিৰ্ভৰশীল হৈ থাকে যেনে বায়ু পানী আৰু নিউট্ৰিয়েন্ট এইবিলাক নিৰ্ভৰশীলতাৰ ফলত প্ৰাণী আৰু পৰিৱেশৰ মাজত বিভিন্ন ধৰণৰ আদান প্ৰদান ঘটে গতিকে এটাই আনটোৰ ওপৰত নিৰ্ভৰশীল হৈ চলিব লগা হয় কেতিয়াবা আমি নিৰ্জীৱ পদাৰ্থৰ ওপৰতো আমি জীৱবিলাকে নিৰ্ভৰশীল হ'ব লগা হয় যেনে আমি পানীৰ ওপৰত নিৰ্ভৰশীল বায়ুৰ ওপৰত নিৰ্ভৰশীল আমাক পানী লাগিব বায়ু লাগিবই এইবিলাকৰ যদিও জীৱ নাই আমি সেইবিলাকৰ ওপৰত নিৰ্ভৰশীল হ'ব লগা হৈছে গতিকে আমাৰ পৰিৱেশত থকা এই জীৱ বা নিৰ্জীৱ যিবিলাক পদাৰ্থ এই সকলো বিলাকৰে মাজত এটা মিলাপ্ৰীতি থাকে বা এটা আনটোৰ ওপৰত নিৰ্ভৰশীল হৈ চলে গতিকে এইটো পৰিৱেশক কি বুলি কোৱা হয় প্ৰাকৃতিক পৰিৱেশ বুলি কোৱা হয় এতিয়া দ্বিতীয়তে আছে মানুহৰ দ্বাৰা তৈয়াৰী পৰিৱেশ বা মানৱ সৃষ্ট পৰিৱেশ যিবিলাক পৰিৱেশ মানুহে সৃষ্টি কৰিছে এতিয়া প্ৰাকৃতিক পৰিৱেশটো আমি সৃষ্টি কৰিব নোৱাৰো আমাক গছ-গছনি দিছে প্ৰাণী উদ্ভিদ এইবিলাক সকলোবোৰ প্ৰকৃতিৰ বস্তু হিল বায়ু পানী মাটি সকলোবোৰ প্ৰকৃতিৰ বস্তু এইবিলাক মানুহে সৃষ্টি কৰিব নোৱাৰে কিন্তু মানুহৰ প্ৰয়োজন পূৰণ কৰিবলৈ আমি মানুহবিলাকে কিছুমান আমি পৰিৱেশ সৃষ্টি কৰি লৈছো আৰু এই পৰিৱেশটোকে কি বুলি কোৱা হয় মানুহৰ দ্বাৰা তৈয়াৰী পৰিৱেশ বা মানৱ সৃষ্ট পৰিৱেশ বুলি কোৱা হয় যেনে বাট পথ আমি তৈয়াৰ কৰি লৈছো বাট পথবিলাক মানুহে সৃষ্টি কৰিছে ইয়াতো প্ৰকৃতিয়ে সৃষ্টি কৰা নাই ঘৰ আমি সাজিছো উদ্যোগ আমি সাজিছো বান্ধ আমি সাজিছো ঠিক তেনেদৰে আমি উদ্যানবিলাক আমি সাজিছো গতিকে এনেদৰে যিমানবিলাক মানুহে সাজিছে যিবিলাক আমাৰ পৰিৱেশত আছে এতিয়া এই সকলোবিলাক হৈছে মানুহৰ দ্বাৰা তৈয়াৰী পৰিৱেশত পৰিব আমি যেটো ঘৰত আছো আমাৰ স্কুল ঘৰটো এই সকলোবিলাক মানুহৰ দ্বাৰা তৈয়াৰী এটা পৰিৱেশ হয় গতিকে এইবিলাক মানুহৰ প্ৰয়োজন পূৰণ কৰিবলৈ আমাক প্ৰয়োজন পূৰণ কৰাৰ বাবে বাট পথ লাগে ঘৰ দুৱাৰ লাগে উদ্যোগ লাগিব এইবিলাক মানুহৰ প্ৰয়োজন পূৰণ কৰিবলৈহে প্ৰয়োজন তো এতিয়া 3 নম্বৰত আছে সামাজিক সাংস্কৃতিক পৰিৱেশ এটাও আমাৰ আছে এনেকুৱা নহয় যে মানৱ সৃষ্ট পৰিৱেশ এটা আছে আৰু প্ৰাকৃতিক পৰিৱেশ আছে তাৰ লগতে আমাৰ সামাজিক সাংস্কৃতিক পৰিৱেশও এটা আছে আমি আগৰ ভিডিঅত আলোচনাই কৰিলো কিছু উৎসৱৰ কথা আমি আলোচনা কৰিছো হাসপাৰৰ কথা আলোচনা কৰিছো ধৰ্মৰ কথা আলোচনা কৰিছো গতিকে এইবিলাক কিয় লাগে এইবিলাক পৰিৱেশত অন্তৰ্ভুক্ত হৈ আছে কাৰণ পৰিৱেশ বুলি ক'লে সামাজিক আৰু সাংস্কৃতিক পৰিৱেশটোকো বুজোৱা হয় যেনে আমি ব্যক্তিসকল আমি প্ৰতিজন ব্যক্তি আমি সমাজখনত আছো আৰু সেই ব্যক্তিৰ পৰা পৰিয়াল হৈছে প্ৰজাতি ধৰ্ম শিক্ষা অনুষ্ঠান অৰ্থনৈতিক প্ৰতিষ্ঠান ৰাজনৈতিক প্ৰক্ৰিয়া এই গোটেইবিলাক মিলি আমাৰ সামাজিক পৰিৱেশৰ সৃষ্টি হৈছে গতিকে সামাজিক পৰিৱেশ বুলি কোৱাৰ লগে লগে তাত আমি ব্যক্তিসকল আছো পৰিয়াল আছে প্ৰজাতি আছে ধৰ্ম আছে শিক্ষানুষ্ঠান আছে অৰ্থনৈতিক প্ৰতিষ্ঠান ৰাজনৈতিক গোটেইবিলাকে মিলিহে আমাৰ কি হৈছে সামাজিক পৰিৱেশৰ এটাৰ সৃষ্টি হৈছে গতিকে সকলোবোৰ গোট আৰম্ভণিতে এটা পৰিয়ালৰ পৰা সৃষ্টি হৈ বহল পৰিসৰত সামাজিক গোটৰ সৃষ্টি হৈছে যিয়ে প্ৰত্যেক ব্যক্তিক সমাজত সুনাগৰিক হৈ
কিদৰে থাকিব লাগে তাক শিকায় গতিকে আৰম্ভণিটো কৰ পৰা হৈছে আমি এজন ব্যক্তি তাৰ পৰাই আৰম্ভ হৈছে গতিকে সেই ব্যক্তিসকল লগ হৈ এটা পৰিয়াল হৈছে পৰিয়ালৰ পৰা এখন গাঁও হৈছে গাঁৱৰ পৰা আমাৰ সমাজখন হৈছে গতিকে এনে ধৰণে আমাৰ এই সমাজখনৰ সৃষ্টি হৈছে গতিকে আৰম্ভণি কিন্তু আমি এজন ব্যক্তিৰ পৰাই আৰম্ভণিবিলাক হৈছে গতিকে ঠিক তেনেদৰে আমি সকলোৱে মিলাপ্ৰীতিৰে আমি সমাজখনৰ সুনাগৰিক হৈ কেনেদৰে থাকিব লাগিব এই আমাক কোনে শিকায় সমাজখনে আমাক শিকায় সমাজখনে আমাক কিছু দায়বদ্ধতা দিয়ে আমি কি কৰাটো উচিত আমি কি কৰাটো উচিত নহয় সমাজখনৰ কিছুমান আমাৰ ৰীতি-নীতি থাকিব সেইবিলাক আমি মানি চলিব লাগিব গতিকে সমাজখনে আমাক দায়বদ্ধতা শিকায় সমাজখনে আমাক একতা শিকায় গতিকে কেনেদৰে আমি সুনাগৰিক হ'ব লাগিব এই সকলোবিলাক আমি সমাজখনৰ পৰাই শিকিব পাৰোঁ গতিকে আমি প্ৰাকৃতিক পৰিৱেশ এটাৰ মাজতে আছো আমি প্ৰতিজন ব্যক্তিয়ে বেলেগ বেলেগ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছো আপোনালোকও এটা প্ৰাকৃতিক পৰিৱেশৰ মাজতে আছে আমিও এটা প্ৰাকৃতিক পৰিৱেশৰ মাজতে আছো আৰু সেই প্ৰাকৃতিক পৰিৱেশতে আমি নিজৰ সমাজখন সৃষ্টি কৰিছো বা আমাৰ সাংস্কৃতিক পৰিৱেশ এটাৰ সৃষ্টি কৰিছো সেইভাবে কি হয় পৰিৱেশ বেলেগ বেলেগ হলে আমাৰ সংস্কৃতিও বেলেগ বেলেগ হয় হয়তো আপোনাৰ যেটো পৰিৱেশত আপুনি আছে হে তাৰ সংস্কৃতি বেলেগ হ'ব পাৰে মই থকা পৰিৱেশটোৰ সংস্কৃতি বেলেগ হ'ব পাৰে যিহেতু আমি মানুহবিলাক তাত বেলেগ বেলেগ পৰিৱেশত আছো যেনে আমি কি খাওঁ কি দৰে খাওঁ আমাৰ সাজ পোছাক পৰম্পৰা এইবিলাক আমাৰ পৰিৱেশ অনুযায়ী কিন্তু বেলেগ বেলেগ হয় কোনোবা ঠাইৰ খাদ্য বেলেগ তাৰ ভাষা বেলেগ তাৰ সাজপাৰ বেলেগ কিন্তু কিছুমান ঠাইৰ আকৌ বেলেগ গতিকে এইবিলাক আমাৰ ভিন্নতা আমাৰ আছে পৰিৱেশ অনুযায়ী আমাৰ বেলেগ বেলেগ হয় এতিয়া মই আপোনাক ইয়াৰ পৰিসৰৰ বিষয়ে ক'ব বিচাৰিম যে পৰিৱেশ অধ্যয়ন বুলি ক'লে ইয়াত কি কি বস্তু সোমাই থাকে ইয়াৰ পৰিসৰটো কিমান বহল আপোনালোকে এই ডায়াগ্ৰামটো চাই বুজিব পাৰিব যেহেতু আমাৰ পৰিসৰৰ কথাও সিলেবাছত দিয়া আছে গতিকে পৰিসৰ বুলি কোৱাৰ লগে লগে এইখিনি কথাই আমি জানিব লাগিব থুলমূলকে যে আমাৰ পৰিৱেশ বুলি কোৱাৰ লগে লগে আমাৰ ইয়াতে তিনিটা পৰিৱেশ ইয়াতে থাকিব এটা হৈছে অজৈবিক পৰিৱেশ এটা হৈছে জৈৱিক সামাজিক সাংস্কৃতিক পৰিৱেশ সেটো আমি আগত আলোচনা কৰিছো জৈৱিক অজৈবিক এইবিলাক আমি আগৰ ভিডিঅত আলোচনা কৰিছো নিশ্চয় আপোনালোকে এই ভিডিঅবিলাক চাইছে বায়োটিক আৰু এবায়োটিক এইবিলাক আমি আলোচনা কৰিছো সো অজৈবিক বুলি কোৱাৰ লগে লগে ইয়াতে আপোনালোকে চাব অজৈবিক বুলি কোৱাৰ লগে লগে ওপৰত আছে বায়ু পানী মাটি হিল এনে ধৰণৰ বিলাক হৈছে অজৈবিক ইয়াৰ জীৱ নাই সেইবিলাকে হৈছে অজৈবিক যিবিলাকৰ জীৱ নাই যেনে বায়ু পানী মাটি হিল এইবিলাক আমাৰ পৰিৱেশত আছে পৰিৱেশৰ একোটা উপাদান এইবিলাক ঠিক ইয়াদৰে আমি যদি জৈৱিক পৰিৱেশটো চাওঁ জৈৱিক পৰিৱেশত উদ্ভিদ প্ৰাণী জীৱ এই যিবিলাকৰ জীৱ আছে এইবিলাক হৈছে আমাৰ জৈৱিক পৰিৱেশত পৰিব গতিকে এই দুটা পৰিৱেশ থাকিলে তাৰ লগতে আকৌ এটা আছে লগ হৈ হেতু হৈছে সামাজিক সাংস্কৃতিক পৰিৱেশ সামাজিক সাংস্কৃতিক পৰিৱেশ বুলি কোৱাৰ লগে লগে তাত বিশ্বাস থাকিব পৰম্পৰা থাকিব মান থাকিব ৰীতি-নীতি থাকিব আৰু ধৰ্ম থাকিব কাৰণ আমাৰ যেটো সামাজিক সাংস্কৃতিক পৰিৱেশ সকলোৰে বেলেগ বেলেগ হ'ব পাৰে সকলোৰে যে একেই পৰিৱেশ হ'ব সামাজিক সাংস্কৃতিক হেতু নহয় গতিকে সেই পৰিৱেশটো অনুযায়ী তাৰ ধৰ্ম বেলেগ হ'ব ৰীতি-নীতি বিলাক কিছু পৰিমাণে বেলেগ বেলেগ হয় তাৰ ধৰ্মীয় বিশ্বাস পৰম্পৰা এইবিলাক অলপ বেলেগ বেলেগ হোৱা দেখা যায় গতিকে আমি পৰিৱেশ বুলি কোৱাৰ লগে লগে আমাৰ এই জৈৱিক পৰিৱেশো থাকিব অজৈবিকও থাকিব সামাজিক আৰু সাংস্কৃতিক পৰিৱেশতাত অন্তৰ্ভুক্ত হৈ থাকিব গতিকে নিশ্চয় আপোনালোকে বুজিব পাৰিছে যে আমাৰ পৰিৱেশৰ পৰিসৰটো কিমান ডাঙৰ সেইভাবে আমি কি কৰিব লাগে পৰিৱেশ অধ্যয়ন বুলি কোৱাৰ লগে লগে তাত অকল পৰিৱেশৰ বাদেও আমি সমাজ সংস্কৃতি এইবিলাকৰ বিষয়ে চাব লগা হয় কিছু বিজ্ঞানৰ বিষয়ে আমি চাব লগা হয় গতিকে ইয়াৰ পৰিসৰটো যথেষ্ট বহল সেইভাবে আমি আপোনালোকে যদি সিলেবাসখনো চাই সিলেবাসখনত বহুতো কথা দিয়া আছে বহুতো টপিক দিয়া আছে কাৰণ পৰিৱেশ বুলি ক'লে ইয়াৰ পৰিসৰটো যথেষ্ট বহল হয় সেইভাবে আমাৰ সিলেবাসখনো যথেষ্ট ভাষ্ট হয় এতিয়া আমি আটাই দেখিছো যে আমি জন্মৰ মুহূৰ্তৰ পৰাই আমি এই পৰিৱেশতে আমি আছো সেই পৰিৱেশটোতে আমি ডাঙৰ হৈছো সেই পৰিৱেশটোতে আমি শিকিছো সেই পৰিৱেশটোৰ ওপৰত নিৰ্ভৰ কৰিছো আৰু সেই পৰিৱেশতে আমি সময়ত সৃষ্টিও কৰিছো গতিকে আমি সকলোৱে তেনেদৰে আমি ডাঙৰ হৈছো এটা পৰিৱেশত আমি জন্ম হৈছে তাত আমি ডাঙৰ হৈছো সেই পৰিৱেশটোৰ পৰা আমি আকৌ শিকিছো পৰিৱেশৰ পৰা শিকা মানে সেই পৰিৱেশত থকা মানুহৰ পৰা আমি শিকিছো সমাজখনৰ পৰা আমি শিকিছো তাৰ পিছত সেই সমাজখনৰ আমি দিছো কিছু আমি নিজে সৃষ্টিও কৰিছো সমাজখনৰ বাবে গতিকে এটো আমাৰ জীৱন জুৰি চলি থাকে আজীৱন চলি থকা এটা প্ৰক্ৰিয়া হয় আমি তেনেদৰে চলো আমি মানুহবিলাকে গতিকে শিশুসকলৰ ক্ষেত্ৰতো আমি যদি চাওঁ শিশুসকলৰ শিক্ষা প্ৰথমতে তেওঁলোকৰ আমি কি শিকাও শৰীৰৰ প্ৰতি যত্ন ল'ব লাগে তাৰ পৰা হিহঁতৰ শিক্ষা আৰম্ভ হয় যেনে সৰু ল'ৰা-ছোৱালীসকলে প্ৰথমতে কি শিকে ইহঁতে শিকে যে গা ধুব লাগে লেতেৰা হৈ থাকিব নালাগে নখ দীঘললে কাটিব লাগে লেতেৰা ঠাইত যাব নালাগে এইবিলাক বস্তু হিহঁতে প্ৰথমতে এইবিলাক বস্তুৱে শিকে হিহঁতৰ শৰীৰৰ প্ৰতি যত্ন ল'ব হিহঁতে শিকে তাৰ পিছত হিহঁতে লাহে লাহে কি কৰে নিজৰ গাত
লাগি থকা যি পৰিৱেশ বা পৰিয়াল ঘৰ ওচৰ চুবুৰীয়া স্কুল এইবিলাকৰ বিষয়ে সিহঁতে জানিবলৈ আৰম্ভ কৰে যে পৰিৱেশ মানে কি পৰিয়ালৰ কথা শিকিলে পৰিয়ালত কোন কোন থাকে ঘৰ মানে কি ওচৰ চুবুৰীয়া মানে কি স্কুলত গল স্কুলৰ কথা সিহঁতে শিকিলে তাৰ পিছত তেওঁলোকে সমাজখনত যেতিয়া আদান প্ৰদান কৰিব ঘৰৰ পৰা বাহিৰত ওলাব তেতিয়া সমাজখনৰ পৰা সিহঁতে বাহিৰা কথাবিলাক বা বাকি যিমানবিলাক প্ৰয়োজনীয় কথা আছে সেই কথাবিলাক শিকিব আৰম্ভ কৰে গতিকে যদিও আমি কওঁ যে ল'ৰা ছোৱালী বিদ্যালয়ত শিকে কিন্তু আচলতে ল'ৰা ছোৱালীসকল পৰিৱেশৰ পৰাহে শিকে পৰিৱেশ সেই কাৰণে ভাল হ'ব লাগে আমাৰ সদায় আমি কওঁ বা সদায় আমাৰ শিক্ষকসকলেও কয় যে পৰিৱেশ ভাল হলেহে ছাত্ৰ ছাত্ৰী ভাল হ'ব গতিকে ডেফিনেটলি পৰিৱেশ ভাল হোৱাটো প্ৰয়োজনীয় স্কুলৰ পৰিৱেশ ভাল হ'ব লাগিব সমাজৰ পৰিৱেশ ভাল হ'ব লাগিব আৰু ঘৰুৱা পৰিৱেশো ভাল হ'ব লাগিব কেৱল এটা পৰিৱেশ ভাল হলে নহব কাৰণ ঘৰত যদি পৰিৱেশ ভাল হয় কিন্তু স্কুলৰ পৰিৱেশ যদি বেয়া হয় স্কুলত গৈ ল'ৰা ছোৱালী সেই বেয়াটো শিকিব বা স্কুলত যদি পৰিৱেশ ভাল কিন্তু ঘৰৰ পৰিৱেশ বেয়া হয় তেনেহলে সিহঁতে ভাবিব যে স্কুলত ছাৰ বাইদেউসকলে ইমান ভাল কথা ক'লে কিন্তু ঘৰত আহি দেখিলো যে সেইটো কথা নহয় গতিকে সিহঁতে সেইটোহে ধৰি ল'ব গতিকে সেইভাবে পৰিৱেশ সমাজৰ হক স্কুলৰ হক ঘৰৰ হক সকলো পৰিৱেশেই ভাল হ'ব লাগে সকলোৰে দায়িত্ব থাকে মাক দেউতাকৰ যেনেদৰে দায়িত্ব থাকিব শিক্ষক শিক্ষয়িত্ৰীৰ যেনেদৰে দায়িত্ব থাকিব ওচৰ চুবুৰীয়াৰ ঠিক তেনেদৰে দায়িত্ব থাকে সমাজৰ প্ৰতিজন ব্যক্তিৰে তেনেধৰণৰ দায়িত্ব থাকে যাতে ল'ৰা ছোৱালীসকলে ভাল শিকিব পাৰে গতিকে ঘৰৰ পৰাই শিক্ষা আৰম্ভ হয় ল'ৰা ছোৱালীসকলৰ শিক্ষা আৰম্ভ কৰাৰ পৰা হয় আমি সকলোৱে জানো স্কুলত যোৱাৰ আগতে সিহঁতে ঘৰৰ পৰাই শিক্ষা আৰম্ভ কৰে আৰু লগতে নিজৰ চাৰিওফালে থকা ওচৰৰ মানুহবিলাকৰ সংস্পৰ্শৰ পৰা শিক্ষা লাভ কৰে সেইখিনি কথা মই যিখিনি অলৰেডি ক'লো যে ওচৰৰ মানুহবিলাকে যি ভাল কথা শিকালে সিহঁতে ভাল শিকিব যদি বেয়া কথা শিকায় সিহঁতে বেয়া শিকিব সেইভাবে ওচৰৰ মানুহসকলৰ সংস্পৰ্শত সিহঁতে কথাবিলাক শিকা আৰম্ভ কৰে আৰু ইয়াৰ দ্বাৰা তেওঁলোকে নিৰ্জীৱ পৰিৱেশৰ জ্ঞান পোৱাৰ লগে লগে বাহিৰৰ বিশালতা আৰু তাৰ সাধু কথা নাচ গান পূজা পাৰ্বণ পৰিয়াল বা সামাজিকভাৱে একগোট হৈ কৰা যুক্তি কামৰ বিষয়ে অংশগ্ৰহণ আদি নিজে নিজে শিকি উঠে গতিকে যেতিয়া সিহঁতে বাহিৰত ভৰি দিব ঘৰৰ পৰা বাহিৰত ভৰি দিব সমাজখনৰ লগত আদান প্ৰদান কৰিব তেতিয়া সমাজখনৰ পৰা সিহঁতে বিভিন্ন কথা শিকে পূজা পাৰ্বণ নাচ গানৰ কথা শিকিব পৰিয়ালৰ কথা শিকিব সামাজিকভাৱে কেনেদৰে একগোট হ'ব লাগে সামাজিক কাম কেনেদৰে কৰিব লাগে এই গোটেইবিলাক সিহঁতে লাহে লাহে পৰিৱেশৰ পৰাই শিকা আৰম্ভ কৰে গতিকে সেইভাবে ছাত্ৰ ছাত্ৰী বা ল'ৰা ছোৱালীসকলক ভাল কৰাৰ ক্ষেত্ৰত পৰিৱেশৰ ভূমিকা যথেষ্ট পৰিমাণে থাকে এতিয়া NCF 2005 এই বিষয়ে আপোনালোক নিশ্চয় শুনিছে বা পঢ়িছে নিশ্চয় নেশ্যনেল কাৰিকুলাম ফ্ৰেমৱৰ্ক 2005 তো এই NCF 2005 ত কোৱা হৈছে যে শিশুৰ শিক্ষাৰ ক্ষেত্ৰত পৰিৱেশৰ কি প্ৰয়োজনীয়তা আছে কিয় পৰিৱেশৰ প্ৰয়োজন হয় শিশুৰ শিক্ষাৰ ক্ষেত্ৰত গতিকে ইয়াত উল্লেখ কৰা আছে যে প্ৰত্যেক শিশু নিজৰ চৰিত্ৰ অনুসৰি শিকিব পাৰে বা শিকিব বিচাৰে গতিকে শিশুসকলৰ চৰিত্ৰ অনুসৰি সিহঁতৰ যেনে ধৰণৰ চৰিত্ৰ থাকিব ঠিক তেনে ধৰণে সিহঁতে শিকিব বিচাৰে সেইভাবে যদি পৰিৱেশটো যদি ভাল হয় ঘৰুৱা পৰিৱেশটো ভাল হয় সিহঁতৰ চৰিত্ৰবিলাক যদি ভাল হয় তেনেহলে কেনে ধৰণে সিহঁতে বিদ্যালয়ত শিকিব বিচাৰিব কাৰণ আমি দেখা পাওঁ আপোনালোকেও নিশ্চয় জানিব যদি কোনোবা শিক্ষকতা কৰে আপোনালোকে ক্লাছৰুমত যদি আপুনি যায় বিভিন্ন ধৰণৰ ছাত্ৰ ছাত্ৰী দেখা পাব সকলোৰে কিন্তু ঘৰুৱা পৰিৱেশ বেলেগ বেলেগ গতিকে কোনোবাৰ হয়তো পৰিৱেশটো ভাল হয়তো কোনোবাৰ পৰিৱেশ ভাল নহয় গতিকে ঠিক তেনেদৰে তেওঁলোকে কিন্তু ব্যৱহাৰ কৰে ক্লাছৰুমত আমি তেনে ধৰণৰ ব্যৱহাৰ সিহঁতৰ পৰা দেখিবলৈ পাওঁ গতিকে সিহঁতৰ ঘৰুৱা বা সমাজৰ যিটো পৰিৱেশ সেই পৰিৱেশটো সিহঁতৰ জীৱনত প্ৰতিফলিত হয় আৰু সেইভাবে আচলতে কি হয় যে পৰিৱেশবিলাক ভাল হ'ব লাগে কাৰণ সিহঁতে নিজৰ চৰিত্ৰ অনুসৰিহে শিকিব বিচাৰে ভাল চৰিত্ৰ হ'লেহে সিহঁতে ভালদৰে শিকিব বিচাৰিব গতিকে সেইভাবে শিশুৰ শিক্ষাৰ ক্ষেত্ৰত পৰিৱেশৰ যথেষ্ট প্ৰয়োজনীয়তা আছে দ্বিতীয়তে কি কৈছে যুক্তিযুক্ত চিন্তাধাৰাৰ প্ৰতিফলন আৰু কামকাজৰ ক্ষমতা এই তিনিটা কাৰণেই শিক্ষাৰ ক্ষেত্ৰত মুখ্য ভূমিকা লয় গতিকে যুক্তিযুক্ত চিন্তাধাৰা আমাৰ যদি চিন্তাধাৰা ভাল হয় আমাৰ যদি থিংকিং ভাল হয় তেনেহলে আমাৰ কামকাজো ভাল হ'ব আমাৰ যদি চিন্তাই বেয়া হয় তেনেহলে আমি কামকাজবিলাকো বেয়াই কৰিম গতিকে সেইভাবে ছাত্ৰ ছাত্ৰীসকলক যাতে চিন্তাধাৰাবিলাক ভাল হয় ছাত্ৰ ছাত্ৰীসকলৰ ল'ৰা ছোৱালীসকলৰ তাত বেছি গুৰুত্ব দিব লাগিব আৰু চিন্তাধাৰা তেতিয়াহে ভাল হ'ব যেতিয়া পৰিৱেশটো ভাল হ'ব কাৰণ পৰিৱেশ বেয়া পৰিৱেশত থাকিলে ভাল মানুহৰ চিন্তাধাৰা বেয়া হৈ যায় আৰু বেয়া মানুহৰ ভাল পৰিৱেশত থাকিলে চিন্তাধাৰা ভাল হৈ যায় গতিকে সেইভাবে পৰিৱেশৰ শিক্ষা ছাত্ৰ ছাত্ৰীসকলক দিয়াটো যথেষ্ট প্ৰয়োজন হয় তাৰ পিছত কোৱা হৈছে যে শিশুৱে বিভিন্ন প্ৰকাৰে শিকে এতিয়া শিশুসকলে যে এটা প্ৰকাৰে শিকে তেনেধৰণৰ নহয় সিহঁতে অভিজ্ঞতাৰ পৰাও শিকে হাতে কামে কাম কৰিও শিকে পৰীক্ষা নিৰীক্ষা কৰিও
শিকে পঢ়িও শিকে আলোচনা সাধু শুনি ভাবি নিজৰ ভাষাত প্ৰকাশ আৰু প্ৰতিফলন কৰি লিখি ব্যক্তিগতভাৱে বা অন্যৰ লগত থাকি গতিকে বিভিন্ন ধৰণে সিহঁতে শিকিব পাৰে গতিকে শিকাৰ ক্ষেত্ৰত কোনে সহায় কৰিব পৰিৱেশে সহায় কৰিব গতিকে সিহঁতৰ অভিজ্ঞতাৰ দ্বাৰা যেতিয়া শিকিব গতিকে সিহঁতৰ ভাল অভিজ্ঞতা হ'লেহে ভাল শিকিব পাৰিব গতিকে এই সকলোবিলাকৰ সুবিধা সিহঁতক দিব লাগিব হাতে কামে কৰাৰ সুবিধাও সিহঁতক দিব লাগিব পৰীক্ষা নিৰীক্ষা কৰি শিকাৰ সুবিধাও সিহঁতক দিব লাগিব কাৰণ বৰ্তমান সময়ত লাৰ্নিং বাই ডুইঙত বেছি গুৰুত্ব দিয়া হয় যে কৰি শিকাৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় যিকোনো সিহঁতক শিক্ষা দিব লাগিলে সিহঁতক নিজে নিজে কৰিবলৈ দিব লাগে আৰু নিজে কৰি সিহঁতে যি শিকিব সেইটো চিৰদিনলৈ সিহঁতৰ মনত থাকিব গতিকে সেইভাবে লাৰ্নিং বাই ডুইঙত বেছি বৰ্তমান সময়ত গুৰুত্ব দিয়া হয় গতিকে বিভিন্ন প্ৰকাৰে সিহঁতে শিকিব আৰু বিভিন্ন প্ৰকাৰে শিকাৰ যেটো সুবিধা সিহঁতক আমি কৰি দিব লাগিব আৰু কোনে কৰি দিব সমাজে কৰি দিব পৰিৱেশে কৰি দিব গতিকে সেইভাবে পৰিৱেশৰ যথেষ্ট প্ৰয়োজনীয়তা আছে শিশুৰ শিক্ষাৰ ক্ষেত্ৰত গতিকে নিশ্চয় আপোনালোকে বুজিব পাৰিছে যে পৰিৱেশ অধ্যয়ন কি পৰিৱেশ অধ্যয়নৰ অৰ্থ কি ইয়াৰ পৰিসৰ কিমান বহল বা পৰিৱেশ শিক্ষাৰ কি প্ৰয়োজনীয়তা আছে ছাত্ৰ-ছাত্ৰীসকলৰ উন্নতিৰ কাৰণে ছাত্ৰ-ছাত্ৰীসকলৰ ভৱিষ্যতৰ কাৰণে গতিকে আজিৰ ভিডিঅ'টিত আমি এইখিনি কথা আলোচনা কৰিলো 1 আৰু 2 নম্বৰ টপিকটো আমি আলোচনা কৰিছো ইয়াৰ পিছৰ টপিকবিলাকো আমি আলোচনা কৰিম তো যদি ভিডিঅ'টি ভাল পাইছে লাইক আৰু শেয়াৰ কৰিব যদি চেনেলটি সাবস্ক্ৰাইব কৰা নাই তেনেহলে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰে থকা বেল আইকনটিও প্ৰেছ কৰি দিব so see you in the next one thank you